ইয়াৰ সত্ৰীয়া প্ৰেক্টিচনাৰ দীপজ্যোতি এণ্ড দীপাংকৰ। সত্ৰীয়া ইজ এ নিউলি ৰিকগনাইজ এজ এ ক্লাছিকেল ডান্স ফৰ্ম, কিউকি 2000 মে ৰিকগনাইজ হোৱা হে। হৰি ভক্তি দান সত্ৰীয়া বহুত পুৰণা ডান্স ফৰ্ম হে, 530 ইয়াৰ্চ অল্ড ডান্স ফৰ্ম হে, লিভিং ট্ৰেডিশ্যনেল ডান্স ফৰ্ম হে। नीता मुकेश अंबानी कल्चरल सेंटर पर परफॉर्म करके हमें बहुत अच्छा लगा। हमें आशीर्वाद कीजिएगा कि हम लोग क्षत्रिय डांस को आगे लेके जाएंगे।